Sobita Toleka,
কান্দুনের তাত্ত্বিকত আৰু সংগত কিছু সময় পাছতেই এই ভূমি পূজন কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমি আপোনালোকক এই দৃশ্যটো দেখুৱাবলৈ সক্ষম হৈছো। মাজুলী জিলাৰ পালিচাপৰিৰ পৰা লক্ষীমপুৰ জিলাৰ বঙালমৰা সংযোগী পথৰ ভূমি পূজন আজি হ'ব আৰু সেই ভূমি পূজনত অংশগ্ৰহণ কৰিব মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে। কিছু সময়ৰ পাছতেই তাত উপস্থিত হ'ব মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু আমি আপোনালোকক সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো।